চেপা ফোন কৰি যাওঁ কি কি বা জানিব পাৰি চেপা হেল্ল' এই চকতে আছো ভাই কি হে ভাই হাফনে ফুলে কি বুবকিটো চাইনা নাম্বাৰিকা দেউতা মোক এতিয়া বিয়াখন পতা দিছি মই এতিয়া চিয়াও বিচাৰি পাওঁ না ক'ত মই এতিয়া চিয়া বিচাৰি পাওঁ এই মই আগতে ভাল পাই নহ'লো আপি চাপি এইগিলা কি হ'ল নবলোৱে মই কিয় প্ৰব্লেম মই কইনা এটা লগাইছিলে মোক মাল মাল এটা লগাইছিল একত্ৰিছমান আঠাইত আছে এনে ক'ত আছে কৈছো মই আগতে নাইট মাৰিছিলো মই কৈছো মাল পিছ মই দেখা নাই এনে কিন্তু তোক ফোন আগতে দিয়া পাৰিম লাগিলে আৰু দিছো মই ফোন চোন মাৰি যাওঁ ৰবি ওলাও ওলাও নাইন জিৰ' ওৱান জিৰ' টু নাইন নাইন জিৰ' ওৱান জিৰ' টু নাইন থ্ৰী ফ'ৰ এইট জিৰ' নাইন থ্ৰী ফ'ৰ এইট জিৰ' নাইন মাল পিছ এনে ভালে দৰঙৰ মাল না হেৰি কবি মালাক কবি মই যাম কালি এই ভাই বিয়া সমাজ যাব লাগিছিলে মোৰ বিয়া তোৰ মই পাতি দিম তোৰ মই আছো এতিয়া তই নমৰা টেনশ্যন নাই তোৰ বিয়া কালি হৈ যাব মই যাম এই আপিটো নাম্বাৰ একবাৰ ফোন এটা কৰোঁ নধৰে দেখোন নাই এই ধৰছি ৰ হেল্ল' হেল্ল' অঁ ক'ত লাগিছে নে এইটো এইটো দৰঙত লাগিছে দৰঙৰ ক'ত আঠিয়াবাৰী হয় নেকি অঁ কিয় বা কৰিছিল মই তোমাকে বিচাৰিছিলোঁ হয় নেকি হয় অঁ মোক ইয়াতে আহিলে পাব আঠিয়াবাৰী অজিন্তলা চকত হয় নেকি অঁ অঁ যাম দিয়ক পিছে একবাৰ অঁ অলপ সোনকালে আহিব হয় হয় দমকলৰে নেকি আপুনি কইনা নাকা হয় হয় নমস্কাৰ কৈছিলো ফোন কৰি আমি ল'ৰাটো আমাৰ এইটোৱে এতিয়া হিয়াল ডুবুৰাটো ল'ৰাটো ভাল এনেই বহুত ভাল আমাৰ আজনৰ ঘৰৰ মানুহে ছোৱালীটোক লৈ আহ একবাৰ চাওঁ আমিও ঘৰত যাব লাগিব ছোৱালীটো যদি পচন্দ হয় আজি আমি তাই কৰি যাব আমাৰো টাইম নাই নহয় না আৰু ল'ৰাই বোলে ফোন মাৰিয়ে আছে সদায়ে দামী বাগিলা পাবো কিহৰ আমনি কিয় আমনি আমি পাওঁ নাই
হয় নেকি? তাৰমানে দেউতাকক কেতিয়াবা এখাই দিছিলো বজাৰলৈ, এতিয়ালৈ আহিয়ে পৰা নাই। ছোৱালীজনীও ৰখি আছে দেউতাককে, দেউতাক আহিব আহিব বুলি, সেইকাৰণে ওলাই অহা নাই। হ'ব দে, কথা নাই। আছিল ল'ৰাটো মাৰা গৈছো নাই তাৰমানে মোবাইল দিলি, আংঠি দিলি, কিবা দিলি, এইটো জীয়া পচন্দ কৰিলি, মেটকা তৰ চাঙিলি। আজি মোলে গতিকে বিয়া খান পাতি দাও সোনকালে, তহঁতে এটা কাম কৰিবি, গোটেইকেইটাই ল'ৰাই ছোৱালীয়ে অলপ আঁতৰত কৰ, হেৰি কৰ, কথা পাত। এই মই মুৰব্বীটো আছো নহয় নে, এই অলপ আমাৰ খুৰা কৰি এনে বেছি কৰে। যা তহঁতে বঢ়িয়া কথা পাত গৈ, দেউতা মই কথা পাতি আহোঁ। যা মই আৰুনো কি কওঁ, যাওঁ যা। তোমাক মোৰ ইমান ভাল লাগে, মই তোমাক বহুত ভাল লাগে যা। হয় দে, মই ইমান ভাল পাওঁ তোমাক, বহুত ভাল লাগে। মই বেয়া পাম কিন্তু এনেকুৱা কৰিলি। আমাক যদি একলাখ টকা দেয় আৰু যদি এপিনা মাতি দিয়ে, তেতিয়া আমি চিয়াটো বিয়া কৰিম। এনেই মই চিয়াটো এই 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 এই
নমস্কাৰ। আমাৰ আজিৰ এই ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব। থেংক ইউ।